বাকী রাইজে মিলি পেলাই এই নতুনকৈ নবগঠিত সাতখৰি বিহুৱা দলটি প্ৰতিষ্ঠা কৰিছে আৰু আমাৰ সমূহ রাইজে মিলি পেলাই এই বিহুখন বিহুখন মানে বিহু দলটি অনুষ্ঠিত কৰাৰ কাৰণে ব্যাপকভাৱে প্ৰস্তুতি তুংগত কৰি তুলিছে আৰু আমাৰ এইবাৰ বিহু দলত প্ৰায় অসমৰ বিভিন্ন ঠাইৰ কলা কুশলীসকল আমাৰ বিহু দললৈ আহিছে আৰু এইবাৰ আমি অসমত বিশেষকৈ আমাৰ ৰাতি বিহু আৰু মঞ্চ বিহু আৰু মুকলি বিহু আমাৰ প্ৰদৰ্শন কৰিবৰ কাৰণে আমাৰ প্ৰস্তুতি একদম তুংগত আৰু সকলো আমি আপোনালোকৰ চেনেলৰ যোগেদি আমি আহ্বান জনাইছোঁ অসমবাসী ৰাইজলৈ য'ত য'ত বিহু পাতে তেওঁলোকে আমাক নিমন্ত্ৰণ কৰক আৰু আমি সময়মতে গৈ আমি তেওঁলোকক মঞ্চত পৰিৱেশন কৰিম পূৰ্বতে আছিলে যদিও আমাৰ মাজতে থমকিৰ ৰ'ল আৰু এইবাৰ আমি সেয়েহে দুহুন উৎসাহেৰে আমি হেৰি কৰিলোঁ যোৱাবাৰ যিহেতু ক'ভিড প্ৰট'কলৰ কাৰণে বিহু অনুষ্ঠিত নহ'ল আৰু সমূহ অসমবাসী ৰাইজে অধিক আগ্ৰহেৰে ৰৈ আছে বিহুলৈ আৰু সেই হেৰিতে আমি এই বিহু দলটো অনুষ্ঠিত কৰিছোঁ প্ৰায় হৈছেগৈ আৰু আমাৰ হাতত বেছিদিন নাই তথাপি আমি যিখিনি পাৰোঁ আমি কৰি আছোঁ আমি আগন্তুক বহাগৰ কাৰণে যে ৰঙালী বিহু আমি বিভিন্ন মঞ্চত আমি অনুষ্ঠান পৰিৱেশন কৰিবৰ কাৰণে আমি সাজু হৈ আছোঁ